ese samoy koilas parbat pat mukto hole he koilas loi jabo paribo koilas parbator rohasyo ajiloi bhidhua nai koilas parbat hindu sokolor oti pobitra tirthasthan burar bitorot onnatom কিন্তু অতি ৰহস্যজনক কথা যে আজিলৈকে কোনো পৰ্বতাৰোহীয়ে কৈলাশ পৰ্বত আৰোহণ কৰিব পৰা নাই। উল্লেখ্য যে ব্ৰিটিছ পৰ্বতাৰোহী কৰ্ণেল আৰ চি বিনচনৰ মতে কৈলাশ পৰ্বত আৰোহণ কৰাটো সহজ কাৰ্য নহয়। অষ্ট্ৰেলিয়ান পৰ্বতাৰোহী হাৱাৰ্ড টিছেল পৰ্বতাৰোহণ কৰাৰ সন্দৰ্ভত এজন তীৰ্থ পুৰোহিতক প্ৰশ্ন কৰিছিল। তেওঁ কৈছিল যে যিসকল লোক সম্পূৰ্ণৰূপে পাপমুক্ত হয় তেনেলোকে কৈলাশ পৰ্বত আৰোহণ কৰিব পাৰে। পাপমুক্ত লোকজন বৰফৰ ৰাস্তাৰে যাব নালাগে, পক্ষীৰ দৰে উৰি যাব পাৰিব। উল্লেখ্য যে পৃথিৱীৰ সৰ্বোচ্চ উচ্চতাৰ শৃংগ এভাৰেষ্টত আজিলৈকে 5000তকৈ অধিক লোকে আৰোহণ কৰিছে। 8848 মিটাৰ উচ্চতাৰ এভাৰেষ্টত আৰোহণ কৰিবলৈ সক্ষম হোৱা পৰ্বতাৰোহীসকলে কিয় আজিলৈ কৈলাশ পৰ্বতমালা আৰোহণ কৰিবলৈ সাহস কৰিব পৰা নাই? 6638 মিটাৰ উচ্চতাৰ কৈলাশ পৰ্বতত অক্সিজেনৰ মাত্ৰাও এভাৰেষ্টতকৈ বেছি। তথাপি আজিলৈকে কোনো পৰ্বতাৰোহীয়ে সাহস কৰিব পৰা নাই কৈলাশ পৰ্বত আৰোহণ কৰিবলৈ। এনে কি ৰহস্য আছে যি ৰহস্য আজিলৈ বিজ্ঞানীসকলে ভেদ কৰিব পৰা নাই? আধ্যাত্মিকভাৱে হিন্দুসকলৰ বিশ্বাস যে কৈলাশত দেৱাদিদেৱ মহাদেৱ, পাৰ্বতী, দুই পুত্ৰ সন্তান কাৰ্তিক আৰু গণেশ, নন্দী ফিংগিৰ বসতিস্থল। পৌৰাণিক যুগৰ পৰা কৈলাশত মহাদেৱ থাকে বুলি জনবিশ্বাস আছে। ভগৱানৰ ঘৰলৈ মানুহ যোৱাটো অসম্ভৱ। প্ৰতি বছৰে প্ৰায় 500-800 মানুহ কৈলাশ পৰ্বতৰ সমীপলৈ যায় আৰু মহাদেৱক সেৱা জনায়, প্ৰাৰ্থনাৰে ভোলেনাথক সন্তুষ্ট কৰিবলৈ চেষ্টা কৰে, কিন্তু কেতিয়াও উঠিবলৈ চেষ্টা নকৰে। হিন্দুসকলে যুগে যুগে আৰাধনা কৰি অহা কৈলাশ পৰ্বতমালাক পৃথিৱীৰ কেন্দ্ৰ বুলিও ধৰা হয়। ইয়াৰ সমীপতে আছে মানস সৰোবৰ। হিন্দুসকলৰ বিশ্বাস কৈলাশ পৰ্বতত শুনা যায় ঔম ধ্বনি। বিচিত্ৰময় পৃথিৱীত এনে বহু অলৌকিক শক্তি আছে যাৰ ৰহস্য ভেদ কৰাটো অসম্ভৱ। গতিকে কৈলাশ পৰ্বতো এনে এক উদাহৰণ মাত্ৰ।